Welcome to our RP classes. Aji moi tumalok tribujor 6.5 or 3 2 ikam. 3 2 ki diya ase je ABD ata homokoni tribuj jar A kon tu homokon aru AC dar BD r uporot lombo. Je ABC ata homokoni tribuj. Torilo aitu ata homokoni tribuj A B aru C. Eitu tumalok chitra tu diya ase kitabot je AB ABD. ABD. A ABD homokoni tribuj dur ekon tu 90 degree ba homokon aru iar jidal AC ase ei AC dal BD r uporot lombo boli koise ei ei dal AC mane ei tu kon 90 degree aru ei tu kon 90 degree thik ase ei dal AC BD r uporot lombo etia so ki praman koribo lage je prothom tu praman koriboloi dise je AB square homan BC into BD AB square homan BC into BD. A to praman koribolo edise. AB square homan BC into BD. Aru dui number to gidise. AC square homan BC into DC. AC square homan BC into DC. Aru tini number to dise. AD square homan BD into CD. BD into CD. এই তিনিটা প্রমাণ কৰিবলৈ দিছে তোমালোক এই ত্রিভুজটো ব্যৱহাৰ কৰি ঠিক আছে তেছোৱা আমি সুবিধাৰ কাৰণে প্ৰথমতে কি কৰিম দুইটো প্ৰমাণ কৰি লম তাৰ পাছত আমি দুইটো ব্যৱহাৰ কৰি 1 আৰু 3 টো প্ৰমাণ কৰিম একে কথা মুঠতে এই তিনিটা প্ৰমাণ হ'ব লাগে এই চিত্ৰটোৰ মতে ঠিক আছে যে প্ৰথমতে লিখি লবা যে দিয়া আছে Tribus A B D A kon tu 90 degree aru AC dal BD uporot lombo. Ekhini ami likhilolu prothomote diya ase ami likhilolu. Etia swam ami dui tu prothom praman korim. Je praman yat moi dui boli likhi dilu. A tribus tut amak ki praman koribolai dise AC square homan BC into DC. Gotike ami eta upobiddo paisilu je eta homokoni tribujor mane upobiddo nalage baru eitu je AB D tribus tu eta homokoni tribus eitu 90 degree aru iare ACB eitu eta homokoni tribus ke homokoni tribus eitu kon 90 degree aru iar ACD eitu eta homokoni tribus কারণ এটো 90 ডিগ্রি এইটা লম্ব গতিকে এটো 90 এটো 90 এতিয়া সোয়া আমি প্রথমতে এ বি ডি এইটো ত্রিভুজ ব্যবহার করিম যে ত্রিভুজ এ বি ডি সমকোণী ঠিক আছে ত্রিভুজ এ বি ডি সমকোণী গতিকে আমি পাইথাগোরাসৰ উপপাদ্য ব্যবহার করি কি লিখিব পাৰো লিখিব পাৰো যে ইয়াৰ অতিভুজ স্কয়ার সমান ভূমি স্কয়ার যোগ লম্ব স্কয়ার মানে অতিভুজ কি হ'ব বি ডি BD square homan AB square zog AD square. Yar bracket of dibaze Pythagoras or upobiddo motte. Thik ase? Aru eitu one number di diba. One number di diba. Next, eteke এতিয়া আমি কি লিখিম এ বি ডি এইটো ত্রিভুজৰ ক্ষেত্ৰত যে ত্রিভুজ এ বি ডি সৰি এ বি সি দে এ বি সি ত্রিভুজ এ বি ডি টো লিখিলোৱে এইবাৰ এ বি সি ত্রিভুজ এ বি সি সমকোণী মানে এ বি ডি ও সমকোণী আছিল এইবাৰ এ বি সি ও সমকোণী গতিকে এই সমকোণী ত্রিভুজটোৰ পৰা আমি কি অতিভুজ কি লিখিব পাৰো যে ইয়াৰ অতিভুজ হ'ব এ বি ডাল কাৰণ এইটো 90 ডিগ্ৰী হলে এইডাল ইয়াৰ অতিভুজ হ'ব 90 ডিগ্ৰী যেটো সমকোণ থাকে তার বিপরীত বাহু ডালে তার অতিভুজ হয় গতিকে আমি এইবার কি লিখিম এ বি স্কয়ার সমান এ সি স্কয়ার যোগ বি সি স্কয়ার এ সি স্কয়ার যোগ বি সি স্কয়ার ইয়াতে পাইথাগোরাসৰ উপপাদ্য মতে তোমালোকে লিখি লবা মই কমা দি দিছো একে কথা ওপৰটো লিখি লবা পাইথাগোরাসৰ উপপাদ্য মতে আৰু এইবার আমি চাম যে এ সি ডি এইটো ত্রিভুজৰ পৰা যে ত্রিভুজ এ সি
ডি সমকোণী এই তিনিওটা ত্রিভুজ সমকোণী গতিকে তিনিওটা ত্রিভুজৰ ক্ষেত্ৰত আমি পাইথাগোৰাছৰ উপবিদ্ধ ব্যৱহাৰ কৰিছো এইটোৰ ক্ষেত্ৰত এইটো 90 ডিগ্ৰী হলে এইটা ত্রিভুজ ইয়া ত্রিভুজডাল চিনি ল'ব লাগিব প্ৰথম গতিকে যদি এডিটা ত্রিভুজ হয় এডি স্কোৱাৰ সমান কিমান হ'ব এডি স্কোৱাৰ সমান এসি স্কোৱাৰ যোগ সিডি স্কোৱাৰ এসি স্কোৱাৰ যোগ সিডি স্কোৱাৰ এইটো একে পাইথাগোৰাছৰ উপবিদ্ধ মতে এইটো 3 নম্বৰ দিলো এতিয়া সোৱা এতিয়া আমি কি কৰিব পাৰো যে এখিনিতে মই লিখি দিছো যে ইকুৱেশ্বন যেটো 1 আছে এই ইকুৱেশ্বন 1 টো আমি ব্যৱহাৰ কৰিম কেনে কৈছোৱা যে সমীকৰণ 1 অট সমীকৰণ 1 অট ইয়া যেটো এবিৰ মান আছে এই মানটো আমি দুইৰ সমীকৰণ দুইৰ সমীকৰণৰ পৰা এবিৰ মানটো বহাম আৰু ইয়াৰ এবিৰ মানটো এই তিনিৰ সমীকৰণত এডিৰ মানটো বহাম গতিকে সমীকৰণ 1 অট এবি স্কোৱাৰ আৰু এডি স্কোৱাৰৰ মান বহুৱাই এবি স্কোৱাৰ আৰু এডি স্কোৱাৰৰ মান বহুৱাই এতিয়া আমি কি কৰিম সমীকৰণ 1 অট এইটো সমীকৰণত এবি স্কোৱাৰ আৰু এডি স্কোৱাৰৰ মান বহুৱাম যে সমীকৰণ 1 অট কি আছে সোৱা এ বি ডি স্কোৱাৰ বি ডি স্কোৱাৰ সমান এবি স্কোৱাৰ মানে এইখিনি লিখিম এবি স্কোৱাৰ মানে কি লিখিব পাৰো এসি স্কোৱাৰ যোগ বিসি স্কোৱাৰ এসি স্কোৱাৰ যোগ বিসি স্কোৱাৰ প্লাস এবাৰ এডি স্কোৱাৰ মানে এডি স্কোৱাৰ মানে এসি স্কোৱাৰ যোগ সিডি স্কোৱাৰ এসি স্কোৱাৰ যোগ সিডি স্কোৱাৰ ঠিক আছে এসি স্কোৱাৰ যোগ সিডি স্কোৱাৰ এতিয়া চোৱা এইফালে আমি বিডি স্কোৱাৰ লিখিছো বিডি স্কোৱাৰক আমি লিখিব পাৰো যে বিসি স্কোৱাৰ যোগ সিডি স্কোৱাৰ নিশ্চয় বাৰু গতিকে আমি এইটুকু ভাঙি দিম বিসি যোগ মানে এইটো জানাই যে গোটেইখিনি মানে এইখিনি যোগ এইখিনি বিসি যোগ সিডি মানে হোল স্কোৱাৰ আৰু এইফালে এসি দুটা আছে গতিকে আমি দুটা এসি কৰি লিখি দিলোঁ অলপ সৰু কৰি দিলোঁ তাৰ টাৰ্মখিনি দুটা এসি টু এসি স্কোৱাৰ বিসি স্কোৱাৰ যোগ সিডি স্কোৱাৰ এ প্লাছ বি হোল স্কোৱাৰৰ সূত্ৰত এইখিনি ভাঙি দিম এতিয়া এ প্লাছ বি হোল স্কোৱাৰ সূত্ৰত ভাঙিলে কি হ'ব এ স্কোৱাৰ অৰ্থাৎ বি চি স্কোৱাৰ বি স্কোৱাৰ বি স্কোৱাৰ মানে এ টু বি চি ডি স্কোৱাৰ আৰু এ প্লাছ বি হোল স্কোৱাৰ মানে কি আছিল এ স্কোৱাৰ যোগ বি স্কোৱাৰ যোগ টু আছে বি আৰু টু ইনটু এ বি চি আৰু চি ডি সমান টু এ চি স্কোৱাৰ বি চি স্কোৱাৰ যোগ চি ডি স্কোৱাৰ ঠিক আছে এইখিনি আমি এইখিনিয়ে লিখিলোঁ এইখিনি এ প্লাছ বি হোল স্কোৱাৰ সূত্ৰত ভাঙি দিলোঁ এতিয়া চোৱা ইয়াত এটা বি চি স্কোৱাৰ আছে এই বি চি স্কোৱাৰটোৰ লগত এই বি চি স্কোৱাৰটো কাটি দিলোঁ ঠিক আছে আৰু ইয়াত এটা চি ডি স্কোৱাৰ আছে গতিকে এই চি ডি স্কোৱাৰৰ লগত এই চি ডি স্কোৱাৰটো কাটি দিলোঁ মানে সোঁপক্ষৰ এটা টাৰ্ম বাওঁপক্ষৰ আন এটা টাৰ্মৰ সৈতে যদি একে আছে সেইটো আমি কাটি দিব পাৰোঁ কি থাকিল টু টু ইনটু বি চি ইনটু চি ডি সমান টু এ চি স্কোৱাৰ ঠিক আছে এতিয়া চোৱা ইয়াৰ ইয়াতো টু আছে ইয়াতো টু আছে পূৰণ হৈ আছে গতিকে টু টু কাটি দিলোঁ গতিকে কি পালোঁ আমি পালোঁ যে এ চি স্কোৱাৰ সমান বি চি ইনটু চি ডি মানে এ চি স্কোৱাৰ সমান বি চি ইনটু চি ডি এইটো ডি চিও লিখিব পাৰে একে কথা চি ডি ডি চি একে কথা চি ডি মানেও এইখিনি ডিষ্টেঞ্চ বুজাইছে দূৰত্ব বুজাইছে আৰু ডি চি মানেও এইখিনিয়ে দূৰত্ব বুজাইছে গতিকে আমি দুইটো প্ৰমাণ কৰিলোঁ এতিয়া চোৱা এতিয়া আমি ওৱানটো প্ৰমাণ কৰিম ওৱানটো প্ৰমাণ কৰিম ওৱানটো হৈছে এ বি স্কুৱেৰ সমান বি চি ইনটু বি ডি এতিয়া আমি এই যিটো এ বি স্কুৱেৰ আছে অৰ্থাৎ ইকুৱেশ্যন টু এই ইকুৱেশ্যন টুটো আমি মানে চোৱা ইকুৱেশ্যন টুটো নহয় একচুৱেলি ওৱান ছেকেণ্ড তোমালোকক মই এইখিনি যিখিনি ওৱানৰ কাৰণে প্ৰমাণ কৰি দিলোঁ এইখিনি মই মুচি দিম কিন্তু ইয়াৰ যিটো নেক্সটটো আমি প্ৰমাণ কৰিম সেই নেক্সটটো প্ৰমাণ কৰাত মই এইখিনিতে প্ৰমাণ কৰি দিম কিন্তু তোমালোকে এইখিনি যি টাৰ্ম আছে এইখিনি তোমালোকে প্ৰথমতে এবাৰ লিখিলে তিনিওটাৰ কাৰণে লিখিলে নিলিখিলে হ'ব নাইবা তোমালোকে লিখিবও পাৰা ঠিক আছে এইখিনি মই মুচি দিছোঁ এইটো ওৱানৰ কাৰণে প্ৰমাণ দে চৰি টুৰ কাৰণে প্ৰমাণ এইটো টুৰ কাৰণে প্ৰমাণ এইটো কিন্তু আমি ব্যৱহাৰ কৰিম যিহেতু এইটো টাৰ্ম ইয়াত লিখাই আছে গতিকে এইটো ইয়াৰ পৰা আমি চাই ক'ব পাৰিম
এইটো আমাৰ 2 2 প্ৰমাণ হল এতিয়া আমি 1 ৰ প্ৰমাণটো কৰিম এখনি তোমালোকে লিখি লোৱা যদি লিখা হোৱা নাছিল ভিডিওটো পজ কৰি লিখি লব পাৰা এতিয়া সোৱা এতিয়া আমি 1 2 প্ৰমাণ কৰাতে মই 2 নম্বৰ ইকুৱেশ্বনটো সাপোৰ্ট দিছিল নে লাগে তোমালোকে ইয়াত চালি হ'ব কি বস্তুত চালি হ'ব কি বস্তুত কেনে কৈছাবা যে এ বি সি এটো ত্ৰিভুজ এটো এটা সমকোণী ত্ৰিভুজ এই সমকোণী ত্ৰিভুজটো আমি ব্যৱহাৰ কৰিম এইটো প্ৰমাণ কৰাৰ ক্ষেত্ৰত যে ত্ৰিভুজ এ বি সি নাইবা এ বি সি তোমালোকে এইটোত লিখিছো এ বি সি গতিকে এইখিনিয়ে লিখি দিম ঠিক আছে একে কথা মই ভাবিলো এবাৰ ত্ৰিভুজটোৰ পৰা দিওঁ নেলাগে ইয়াত লিখিছাই যিহেতু সমীকৰণ তোৰ পৰা বুলি দি দিছো এইখিনি তোমালোকে তিনিওটা প্ৰমাণৰ কাৰণে উভয়ৰে লিখিলে হ'ব এবাৰ গতিকে ইয়াত তোমালোকে টু বুলি মই দিছিলোঁ টু টু ইয়াত দি দিব পাৰা এইটো এবাৰ লিখি ইয়াত মই ওৱান বুলি দি দিছোঁ আগৰবাৰত ইয়াৰ ওপৰত টু বুলি দি দিবা একে কথা কনফিউজ নহ'বা এইখিনি তিনিওটা প্ৰমাণৰ কাৰণে লিখিছোঁ ঠিক আছে তাৰ পাছত মই টু বুলি দি বাকীখিনি কৰি দিলোঁ অলপ আগত এইবাৰ মই ওৱান বুলি দি ওৱান টু কৰি দিম এইখিনি কিন্তু তিনিওটা প্ৰমাণৰ কাৰণে লাগিব সমীকৰণ টুৰ পৰা সমীকৰণটোত কি আছে এ বি স্কুৱেৰ সমান এ চি স্কুৱেৰ এ চি স্কুৱেৰ যোগ বি চি স্কুৱেৰ বি চি স্কুৱেৰ এতিয়া চোৱা ইয়াত যিটো এ চি আছে এই এ চিটো আমি সমীকৰণ দুইটো প্ৰমাণ কৰিছোঁ গতিকে সমীকৰণ দুইটোত এ চি স্কুৱেৰ মানে যিমান আছে এইখিনি ব্যৱহাৰ কৰিব পাৰোঁ ঠিক আছে যিহেতু আমি প্ৰথমতে টুটো প্ৰমাণ কৰিছোঁ টুটো প্ৰমাণ কৰাত কিন্তু আমি ওৱান টু সহায় লোৱা নাছিলোঁ কিন্তু ওৱান টু প্ৰমাণ কৰাত টুটো সহায় ল'ম কাৰণ টুটো আমি প্ৰথমতে কৰিছোঁ প্ৰথমতে কৰা প্ৰমাণকেইটাত পিছৰ কেইটাত আমি সহায় ল'ব পাৰোঁ মানে এ বি স্কুৱেৰ সমান এ চি স্কুৱেৰ মানে এইখিনি মানে ইয়াৰ পৰা আমি কি লিখিব পাৰোঁ বি চি পূৰণ ডি চি যোগ বি চি ঠিক আছে এতিয়া চাবা এ বি স্কুৱেৰ সমান বি চি পূৰণ ডি চি যোগ অ চৰি ইয়াত বি চি পূৰণ বি চি বি চি স্কুৱেৰ মানে বি চি দুটা আছে গতিকে ইয়াত এটা বি চি আছে ইয়াত এটা বি চি আছে গতিকে আমি বি চিটো কমন লওঁ তেতিয়াহ'লে ডি চি যোগ বি চি থাকিব ইয়াত থাকিব এ বি স্কুৱেৰ এ বি স্কুৱেৰ সমান ইয়াত ডি চি যোগ বি চি ডি চি যোগ বি চি মানে কিমান হ'ব বি ডি গতিকে বি চি পূৰণ বি ডি হ'ল ইয়াত আছেনে এ বি স্কুৱেৰ সমান বি চি পূৰণ বি ডি ওৱান টু প্ৰমাণ হ'ল এতিয়া আমি থ্ৰী টু প্ৰমাণ কৰিম ঠিক আছে এইখিনি তোমালোকে লিখি লোৱা মই মুচি দিছোঁ এতিয়া আমি থ্ৰী টু প্ৰমাণ কৰিম থ্ৰী টু প্ৰমাণ কৰাটো ঠিক সেইদৰে আমি কি কৰিম যে সমীকৰণ সমীকৰণ থ্ৰীৰ পৰা এই সমীকৰণ থ্ৰীৰ পৰা এইটো কি লিখিব পাৰোঁ যে এ ডি স্কুৱেৰ সমান এ চি স্কুৱেৰ সমান এ চি স্কুৱেৰ যোগ চি ডি স্কুৱেৰ ঠিক আছে চি ডি স্কুৱেৰ এতিয়া আগৰ দৰে এ চি স্কুৱেৰ মানে আমি সমীকৰণ দুইটোৰ সহায় ল'ম যে এ ডি স্কুৱেৰ বি চি পূৰণ ডি চি আৰু চি ডি স্কুৱেৰ মানে কি লিখিব পাৰোঁ চি ডি পূৰণ চি ডি চি ডি পূৰণ চি ডি এতিয়া চোৱা এ ডি স্কুৱেৰ সমান ইয়াৰ যিটো চি ডি ডি চি আছে আৰু ইয়াত চি ডি আছে মই কৈছিলোৱেই যে চি ডি বা ডি চি একে কথা গতিকে এটা আমি কমন ল'ম যি লোৱা তোমালোকে চি ডি বুলিয়ে লিখিলোঁ চি ডি কমন ল'লোঁ ইয়াত কি থাকিল বি চি থাকিল আৰু এইফালে চি ডি এটা থাকিল এইখিনি কি হ'ব এ ডি স্কুৱেৰ ইয়াত চি ডি আৰু বি চি যোগ চি ডি বি চি যোগ চি ডি মানে বি ডি আগৰ দৰে বি ডি যিটোৰ পৰা আমি তিনিটোও প্ৰমাণ কৰিলোঁ এ ডি স্কুৱেৰ সমান বি ডি এ ডি স্কুৱেৰ সমান বি ডি পূৰণ চি ডি নাইবা এইটো এনেকৈও লিখিব পাৰা বি ডি পূৰণ চি ডি একে কথা বা নিলিখিলেও হ'ব ওৱান টু থ্ৰী আমি প্ৰমাণ কৰিলোঁ প্ৰথমতে আমি ইয়াত টুটো প্ৰমাণ কৰিছোঁ যাত আমি তিনিটা সমকোণী ত্ৰিভুজ ব্যৱহাৰ কৰিছোঁ পাইথাগোৰাছৰ উপপাদ্য ব্যৱহাৰ কৰিছোঁ তাত প্ৰয়োগ কৰিছোঁ এই তিনিটা সমকোণী ত্ৰিভুজত নেক্সট আমি দুইটো ব্যৱহাৰ কৰি ইয়াত সমীকৰণ টু টুৰ পৰা দুইটো ব্যৱহাৰ কৰি ওৱান টু প্ৰমাণ কৰিছোঁ নেক্সট সমীকৰণ থ্ৰী টু ব্যৱহাৰ থ্ৰী টুত দুইটো ব্যৱহাৰ কৰি আমি সমীকৰণ তিনিটো প্ৰমাণ কৰিছোঁ এইটো সমীকৰণ তিনি মানে উলিয়াব দিয়া তিনিটো প্ৰমাণ কৰিছোঁ ঠিক আছে ইয়াৰ নেক্সট আমি চাৰিটো শিকিম ধন্যবাদ